নমস্কার সকলোকে, মই অন্য এটা মিনি বলবলৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিহেতু দুৰ্গা পূজা ছিজন, চ' আমিও দুৰ্গা পূজা চাওঁ, আপোনালোককো দেখাওঁ ব'লা। এইবাৰ আকৌ আমাৰ দত্নীহঁতক কেদাৰনাথ বনাইছে, চ' জয় কেদাৰনাথ। চ' এয়া আমি আহি পালোঁ টুকুৰা মন্দিৰ। তো আমি ইয়াত নোসোমাতে আগত আমি গোৱালপাৰা ছাইড আহিছোঁ, চাওক না আপোনালোকে ৰাস্তাবোৰ কেনেকুৱা ধুনীয়াবোৰ লাগি আছে। তো এনেই আহিলোঁ এপাক। চ' ৰেষ্ট, আমি আহিছিলোঁ ক'ৰবাত আৰু আহিলোঁ এতিয়া ক'ৰবাত। চ' এতিয়া আমি আছোঁ এতিয়া নৰনাৰী সেতু, আৰু তাৰ লগতে আমি অকণমান ফটো চটো উঠিম এইপিনে, অকণমান ভাল ভিউ এটা। তাৰপিছত আকৌ ক'ত ঘূৰোঁ ক'ত নুঘূৰোঁ আৰু, যিহেতু দুৰ্গা পূজা, চ' সকলোতে ঘূৰিম আৰু। ধুনীয়াকৈ হিৰ' মোচন দি এটা ভিডিঅ' বনালোঁ ৰিলছৰ কাৰণে, আৰু আমি ডাইৰেক্ট আহিবলৈ এতিয়া টুকুৰা। বাট আমি এতিয়া ওপৰত যাব নোৱাৰোঁ, তাৰ কাৰণে আমি আহিলোঁ দুদিনত ভাত খাবৰ কাৰণে। পূৰা গাহৰি আৰু এই খাই পূৰা পেলি দিলোঁ দুজনে, পুরো পেট ফুলকে ভাত খাই আমি আহি পালো রংজলির রাবণ চাবলে। সো প্রতীক বারের দরে রাবণ বনেছে, বাট রাবণ তো লাস্ট দিনা জ্বলায়। সো রাবণ জ্বলাটা নেক্সট পার্টত পাব আজি সামরিছো। বাই বাই।